এখন উঠি যাব নিদিব, আমি দূরলে যাব নোৱাৰো, আমাৰ মা দেউতাই হাজিৰা কৰে। নমস্কাৰ, মোৰ নাম তেজস্বী বনিয়া। ফাইভ জ্যোতিপু প্ৰাথমিক বিদ্যালয়। আমি দূৰলৈ যাব নোৱাৰিম, আমাৰ মাহঁতে হাজিৰা কৰে, থবলৈ আহিবলৈ আমাৰ অসুবিধা হ'ব। ইয়াতে থাকিব লাগে। হিমন্ত মামা, আমাৰ স্কুলখন উঠি যাব নিদিব, আমি দূৰলৈ যাব নোৱাৰো, আমাৰ মা দেউতাই হাজিৰা কৰে। স্কুলৰ নামটো কি? বিদ্যালয়। স্কুল উঠি যাব নালাগে। এই শিক্ষামন্ত্ৰীক কি কবা? ইয়াক অন্য এখন বিদ্যালয়ৰ লগত মানে লৈ যাব বিচাৰিছে। ষ্টুডেণ্ট কম বুলি কৈছে, তথাপি ষ্টুডেণ্ট কম নহয়। ইয়াত 28-30লৈকে ষ্টুডেণ্ট সদায় থাকে, একেবাৰে কম হোৱা নাই। আৰু এই স্কুলখন উঠি যাব নালাগে, যিহেতুকে ইয়াৰ যিবিলাক ষ্টুডেণ্ট আছে একেবাৰে দুখীয়া শ্ৰেণীৰ যিবিলাক মানুহ, তেওঁলোকৰহে ষ্টুডেণ্ট ইয়াত বেছিভাগ পঢ়ে। আৰু যদি স্কুলখন উঠি যায় তেতিয়াহ'লে ইয়াৰপৰা তেওঁলোক অন্য এখন স্কুললৈ পঢ়াবৰ কাৰণে অসম্ভৱ হৈ পৰিব। গতিকে মই শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী সকলো কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যাতে এই স্কুলখন ইয়াতে থাকক আৰু ইয়াক যাতে উঠাই নিনিওঁ। বিঅ'ৰ লগত কথা পাতি মই বিঅ'ৰ লগত গৈছিলোঁ, বিঅ'ৰ কথা পাতিছোঁ। বিঅ'ই কৈছে যে এইটো চৰকাৰৰ কাম, চৰকাৰে যেতিয়া এইটো উঠাই দিব বিচাৰিছে আমিনো কি কৰিম। তথাপি আমি লিখি দিছোঁ, MLA ছাৰৰ ওচৰতো গৈছিলোঁ, MLAও লিখি দিছে স্কুলখন থাকিব লাগে বুলি। তাৰপিছত এতিয়ালৈকে আমি একো সুফল পোৱা নাই, সেয়েহে এই মিডিয়াৰ জৰিয়তে শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাইছোঁ যাতে এই স্কুলখন ইয়াৰ পৰা উঠাই নিনিয়ক। আমাৰ এই জ্যোতিপুৰ প্ৰাথমিক বিদ্যালয়খন বহুত দুখ কষ্ট ত্যাগ কৰিয়ে ৰাইজৰ দান বৰঙণিৰে আমি বনাইছোঁ। গতিকে চৰকাৰে যিটো মানে বিদ্যালয়সমূহ একত্ৰীকৰণ কৰিবলৈ বিচাৰিছে, সেই সন্দৰ্ভত যিখিনি বিদ্যালয় মানে 1 কিলোমিটাৰ ভিতৰৰ সেইখিনিহে কৰিব বিচাৰিছে। কিন্তু আমাৰ এই জ্যোতিপুৰ প্ৰাথমিক বিদ্যালয়খন যিখন বিদ্যালয়ৰ লগত সংলগ্ন কৰিবলৈ বিচাৰিছে সেইখনৰ দূৰত্ব 1.5 কিলোমিটাৰমান হ'ব। গতিকে যদি এইখন স্কুল বিদ্যালয় তাত সংলগ্ন হয়, গতিকে আমাৰ ইয়াৰ ছাত্ৰ ছাত্ৰীখন খিনি অৱস্থা কি হ'ব? আপোনালোকে এই ৰাস্তাটো চাওকচোন, ৰাস্তাটোত যেতিয়া স্কুলীয়া সময় হয় যে প্ৰতি মুহূৰ্তত প্ৰতি ছেকেণ্ডত গাড়ী অহা যোৱা কৰে। আমি কোনটো মানে সাহসৰে সেই ল'ৰা ছোৱালীখিনিক আমি অন্য এখন বিদ্যালয়লৈ পঠিয়াম? আৰু আমাৰ ইয়াৰ কথাটো হৈছে যিখিনি অভিভাৱক, সেই অভিভাৱকখিনি হৈছে একেবাৰে মানে আৰ্থিকভাৱে পিছপৰা, তেওঁলোকৰ প্ৰায়ভাগ মানে দিন হাজিৰা কৰি খোৱা লোক। গতিকে তেওঁলোকৰ ল'ৰা ছোৱালীক কোনো পধ্যেই মানে সেই সময়ত স্কুললৈ অনা নিয়া কৰিব নোৱাৰে বেলেগ এখন স্কুলত। গতিকে আমাৰ অনুৰোধ, আমাৰ আপোনালোকৰ চেনেলৰ যোগে অনুৰোধ জনাওক উচ্চতম কৰ্তৃপক্ষ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, তাৰপিছত মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আমি কাতৰ অনুৰোধ জনাওঁ যাতে আমাৰ এই জ্যোতিপুৰ প্ৰাথমিক বিদ্যালয়খন পুনৰ সংস্থাপন কৰি আমাৰ ইয়াৰ এইটো অঞ্চলৰ কণ কণ ল'ৰা ছোৱালীহঁতৰ শিক্ষাৰ ভৱিষ্যত যাতে সুনিশ্চিত হয়। গুণোৎসৱৰ ফলাফল কেনেকুৱা আছিলে? গুণোৎসৱৰ অতি ভাল, সন্তোষজনক আমি এই গ্ৰেড পাইছোঁ। ছাত্ৰ ছাত্ৰী এতিয়া ধৰি লওক 30জনমান আছে, কিন্তু তথাপি আৰু অহাৰ আশা আছে। আমি এইটো চলিত বছৰৰ পাছত আমি আকৌ ছাত্ৰ ছাত্ৰী গোটাবলৈ সক্ষম হ'ম। ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ হৈছে নেকি বিদ্যালয়খন? এইটো আমাৰ প্ৰধান শিক্ষক মহোদয়ে জনোৱা মতে অলপ আৰম্ভ হৈছে, কিন্তু তেনেকুৱা এটা হেৰি পোৱা নাই আৰু, আমি ইনফৰ্মেশ্যন পোৱা নাই। দূৰ ইয়াৰ পৰা যিখনলৈ নিবলৈ যায় তেতিয়া ধৰক ৰাস্তাটো আগতে ভঙা চিঙা আছে, এতিয়া ৰাস্তাটো ভাল হৈ গ'ল। গাড়ী এনেকুৱা গাড়ী আহে মানে তৎক্ষণ ক'ব নোৱাৰি মানে। আৰু ল'ৰা ছোৱালীখিনি মাকহঁত হ'ল ডেইলি হাজিৰা কৰা, আজিৰ পৰা আৰ বাগান কালিৰ পৰা তাৰ বাগান দৌৰি ফুৰিব লাগে। এই
পোয়ালিখিনি স্কুল খিনি অহা খিনি সময়ে সময় ঘরে যাওঁতে আকো মাস্টার আধাবাত সাবো লাগে লোসালিকি মাস্টার থৈ আহে নে হেন গতিকে এই লোসালিকি তারে যাবলগিয়া হয় কাখতে এটা এন্ডিনলা আছে এন্ডিনাটো পানী বাঢ়ে যদি হঠাৎ পোয়ালি এটা তাত পড়ি গল সেই পোয়ালিটোতো উঠাওঁতে মানুহ নাই মাক বাপেকটো দিনে জেগা তাতেই থাকিবগৈ পেলাই পোৱালিটো কি হ'ল কি নাই ক'ব নোৱাৰিব সন্ধিয়াই ক'ব পাৰিব হেন গতিকে আমাৰ স্কুল আমাৰ ইয়াত আছে আমাৰ ইয়াতে লাগিব আমি স্কুল নিবলৈ নিদিওঁ তাৰপিছত মানে আমাৰ সৰু সব সৰু সৰু পোৱালি মাকহঁত বাগানলৈ যায় ৰাতিপুৱা মানে নটাত ওলাই যাবই লাগে সেই পোৱালিখিনিক আনি এইখনতে থাপতে পায় কাৰণে ইয়াতে এখন স্কুলত থৈ পেলাই যায় মাকহঁতৰ এটা ভয় হেৰি ভাগি থাকে যে এইখন স্কুলত আমি থৈছোঁ যেনে ছাৰহঁতে বা কোনোবা গাঁৱৰ মানুহে নি হ'লেও পোৱালিকেইটা থ'বগৈ বুলি যদি এতিয়া আঁতৰলৈ গুচি যায় তেতিয়া এই মানুহখিনি পোৱালিখিনি গতি কি হ'ব সেইটো আমি এতিয়া স্কুলখন ইয়াৰ পৰা উঠি যাবলৈ নিদিওঁ কাৰণ স্কুল আমাক লাগিবই আপোনাৰ সন্তান এখন স্কুলতে পঢ়ে ইয়াতে পঢ়িছিলে আমাৰ সন্তান আমাৰ গাঁৱৰ যিমান ল'ৰা ছোৱালী চব এইখন স্কুলতে পঢ়ি পেলাই যোৱা আমিও ইয়াতে পঢ়া তেতিয়াতে চব ল'ৰা ছোৱালী পঢ়ি চৰকাৰে কি আহ্বান জনাব চৰকাৰে এইটোৱে আহ্বান জনাইছোঁ যাতে আমি স্কুলখন উঠি যাবলৈ নিদিওঁ স্কুলখন আমাক লাগে